আজি বহুত ভাল লাগিছে আমাৰ ফূৰ্তি কৰাটো। এম ডি ইউটিউব চেনেল এম ডি মণিকান্ত, আজি বহুত ভাল লাগিছে বুলি মই আজি ফূৰ্তি কৰিলোঁ। আমাৰ কি আপোনাম পকাঞ্চু বিনুকা নক চেনেল চেম নলো আপোনাৰ ছাবস্ক্রাইব বিলাং অৰ্কে লাইক বিলাং কমেণ্ট বিলাং চামুপা বিতিলা দোলা দপা নক এম ডি চেনেলছ ইউটিউব চেনেলছ এম ডি মণিকান্ত দলে চপা নলো আপোনাৰ আয়াংক বিলাং শিল চিম আপোনাৰ নক আজনাম গুম তুলাং প্ৰতিয়োগিত প্ৰতিযোগিতা আৰু মই পেঙই এনেই মানে ওৱান টাইম পাছ কৰিলোঁ আৰু তাৰপিছত মই এনে এনজয় কৰি কামত থকা দেখিলোঁ। আৰু মই এনেকুৱা আজি ফূৰ্তি লগাৰ বহুত ভাল লাগি গ'ল, এইটো কাৰণে মই আজি অলপ ফূৰ্তি কৰিলোঁ। তাৰপিছত অলপমান মানে এনজয় মানে লৰিয়াখন লগত এনজয় কৰিলোঁ। তাৰপিছত মই এনেই মই আৰু আগবাঢ়িব বিচাৰিছোঁ আপোনালোকৰ মানে ৰাইজলৈকে, মই আশা কৰি আছোঁ মানে মোক আৰু মান অলপমান আগবাঢ়িবৰ কাৰণে আশীৰ্বাদ দি দিব। মানে চবে এম ডি মণিকান্তৰে চাৰ্চ কৰিলে আপোনালোকে পাব। মই ইমানেই কৈ আছোঁ, খেলৰ পৰকি মই আৰু ভিডিঅ'খন বনাই থাকিলে আপোনালোকে চাই থাকিব মোৰ এম ডি মণিকান্তৰ। নমস্কাৰ ইউটিউব চেনেললৈকে।